নমস্কাৰ স্বাগতম জনাইছোঁ এটা মোৰ অন্যতম ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টো অকণ বিশেষ হ'ব কাৰণ আজিৰ ভিডিঅ'টোত মই কিছুমান এনেকুৱা ইনফৰমেশ্যন আপোনালোকৰ তাত শ্বেয়াৰ কৰিব ওলাইছোঁ যোনটো ইনফৰমেশ্যন মই বহুত এক্সাইটেড আছিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰাটোত। আৰু বহুত টাইমৰ পৰা ভাবি আছিলোঁ যে মই ভিডিঅ'টো আপলোড কৰোঁ বাট আই ৱাজ ৱেইটিং ফৰ দি অপেনিং। নাও দিছ থিং হেজ I have inaugurated the thing and I will mention about it in the later part of the video. তো বেচিকেলি মই আপোনালোকক ক'ব বিচাৰিছোঁ কি যে মোৰ কেইটামান বাকেট লিষ্টত কিছুমান বস্তু আছিলে যোনটো মই লাহে মই আপোনাৰ ট্ৰাই কৰি আছোঁ টু টাৰ্ণ ইট ইনটু ৰিয়েলিটি। আৰু এই ড্ৰিমটো যোনটো ড্ৰিমৰ মই কথা আপোনালোকৰ আগত ক'বলৈ বিচাৰি আছোঁ সেই ড্ৰিমটো আপোনালোকক মই ভাবাটো প্ৰায় আপোনাৰ 6-7 বছৰ আগৰ এটা সপোন আজি যোনটো সাৰ্থক হ'ল। আজি মানে 3 তাৰিখে যোনটো সাৰ্থক হ'ল। আৰু নাও ইট ইজ again it will be a challenging task, but still I have turned my imagination or my vision into reality, even though it is very small in its own, but still মই এইটো বিশেষকৈ একচুৱেলি কি মোৰ মাইণ্ডত যোনটো বস্তু আছিলে মই সেইটো বস্তু ৰিয়েলিটি দেখি পেলাই মই হতভম্ব হৈ গৈছোঁ যে is it me who is doing all the stuff or who has turned this dream to reality. তো সেইটো এটা মানে মই এতিয়ালৈকে এইটো মোৰ মানে কি বুলি কওঁ মই এতিয়ালৈকে বিশ্বাস কৰিব পৰা নাই যে এইটো সম্ভৱ হ'ল। চ' ড্ৰিমটো হৈছে কি যে মই বহুত টাইমৰ পৰা এখন ৰেষ্টুৰেণ্টৰ কথা ভাবি আছিলোঁ। এটা ৰেষ্টুৰেণ্ট মানে কি এখন সৰু কেফে কথা ভাবি আছিলোঁ। ৰেষ্টুৰেণ্টটো বহুত ডাঙৰ এটা বস্তু। মই এখন সৰু কেফেৰ কথা ভাবি আছিলোঁ বিকজ মই সদায় বিচাৰিছিলোঁ এটা ছাৰ্ভিচ ছেকশ্যনত যাবৰ কাৰণে। এটা ছাৰ্ভিচ মই মেনুফেকচাৰিং ছেক্টৰটো মই বৰ এটা বিশেষ ভাল নাপাওঁ, বাট ছাৰ্ভিচ ছেক্টৰ যেনেকৈ মই আৰু কেইটামান ড্ৰিম আছে বাট আই ৱণ্ট ডিছক্ল'জ ইট। কিন্তু এইটো যিহেতু জাষ্ট বিকজ ইট বিকেম এ ৰিয়েলিটি ডেটছ ৱাই আই এম ডিছক্ল'জিং ইট ইন ফ্ৰণ্ট অফ ইউ এণ্ড আই এম প্ৰেজেণ্টিং ইট ইন ফ্ৰণ্ট অফ ইউ। 6-7 বছৰ এটা ড্ৰিম আছিলে, এইটো জাষ্ট ৰিচেণ্টলি কমপ্লিট হ'ল। আৰু ফাইনেলি মই দোকানখনৰ নামো থলোঁ, ৰেষ্টুৰেণ্টখনৰ নাম থলোঁ মাই হাং। আপোনালোকে আহিব। আৰু ভিডিঅ'বোৰ মোৰ ইনকনচিষ্টেণ্ট হোৱাৰ কাৰণে ক্ষমা কৰিব। মই ট্ৰাই কৰিম ভিডিঅ'বোৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰে হওক বা যিকোনো ধৰণৰ ইনফৰ্মেশ্যন বা ব্লগ এণ্ড অল মই ৰেগুলাৰ আপডেট কৰি থাকিবৰ কাৰণে। কিন্তু দিছ ডেজ আই ৱাজ really busy. That's why I couldn't upload any more videos, but I have uploaded one small reel and I got a good response as compared to the other earlier videos of mine. So yeah, so dream to it, hopun to it, or the information is all about opening a restaurant of my own. So it's a great feeling. আৰু it's a mixed feeling I would say, because মই নাজানো whether it is going to be a successful thing or not. So for me it would be it would be an adventure, I think. Let's see what future holds, or যিকোনো ধৰণৰ মানে চেলেঞ্জেছে হওক বা যিকোনো ধৰণৰ ঘাট প্ৰতিঘাত হওক মই সেইটো ফেচ কৰিব ৰেডি আছোঁ। এণ্ড আই হোপ আৰু মই একচুৱেলি ভিডিঅ'টো বনাই আছোঁ এনেকুৱা ধৰণৰ যে মই একচুৱেলি আই এম অভাৰৱেলম উইথ মেনি ইম'শ্যনছ। আৰু মই কোনটো ইম'শ্যন আপোনালোকৰ মাজত দাঙি ধৰিম মই একচুৱেলি ধৰিব পৰা নাই। চ' মোৰ ভাল লাগিল যে মই ইনফৰ্মেশ্যনটো আপোনালোকৰ আগত দাঙি প্ৰস্তুত কৰিব পাৰিলোঁ। কাৰণ মই বহুত টাইমৰ ভাবি আছোঁ যে যদিহে এইটো ফিনিছ হয়, যদিহে এইটো বস্তু একমপ্লিছ হয়, দেন আই উইল শ্বেয়াৰ উইথ ইউ গাইজ। বিকজ এনেকুৱা মোৰ ফিল হয় যে when you are in the process of making something, if you disclose it, then the possibility of not being able to finish that thing is higher than when you disclose it when nobody when it has finished. So that's why মই এইটো বস্তু ফিনিছ হোৱাৰ পিছতহে মই ডিছক্ল'জ কৰিব বিচাৰিছিলোঁ। চ' সেইটো কাৰণে মই আৰু কেইটামান সপোন আছে, and I hope in in the very near future I would also be able to accomplish those dreams. And yeah, right now I have to focus on 3 things only: my research career and my restaurant business, and at the same time my YouTube career. And I hope that you guys would support me for this thing. Yeah, that's all. I'll keep on updating the videos, and I hope you guys support me.
and subscribe if you like my lifestyle, or if you like my videos, and if you get motivated, or if you get inspired from the journey of mine, or if you like me, or if you anyway, if you can connect me, or if you can connect with me, then you can subscribe and see my journey. I would say that I would not be very consistent content creator, but I will bring up, or I'll come up with some informative videos, or such kind of informations which might inspire you. So thank you so much for today, and I hope you guys enjoyed this video and get inspired by this thing. And at the same time, I'm hoping you to be in my restaurant. I hope someday, but definitely we will meet if possible. And I would like to serve whatever I have in my restaurant with you guys if this thing grows. Thank you so much. Thank you.